que deu, velho. Ele ativa seu nave, velho. Ativa. কিহৰ গাড়ী? এই ট্ৰাক বল্ডাৰ ভৰ্তি ট্ৰাক আৰু এটা। হা, কালি ৰাতি আনুমানিক 12টামান হ'ব, ৰাতিয়ে হৈছে। কাৰেণ্টৰ খুঁটিটো ভাঙি গৈছে অলপ। মানুহ কোনো ক্ষতি হোৱা নাই? মানুহ মানুহ কোনো ক্ষতি হোৱা নাই? চালক ক্ষতি হোৱা নাই, শুনা নাই, দেখা নাই, ঠিক আছে। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফ'ল' কৰক আৰু ভিজিট কৰক anyindianews.com।